ঠিক আছে, যাৰ তাত আছে মই কালি গুৱাহাটীত গৈ কথা পাতিম আৰু আপোনাৰ ফোন নম্বৰটো লৈ ল'ব। ঘৰত কাক ফোন কৰিব পাৰি ফোনৰ নম্বৰটো তাতে মাই দি দিয়ে, ফোনৰ নম্বৰটো লৈ আমি ফোন কৰিম। হ'ব, আপুনি এটা আপেল তাপেল কিবা এটা খাওক, খাই পেলাই আপুনি ঘৰত আপুনি ক'ত থাকে? দেৰগাঁও সত্ৰতে থাকে। ঠিক আছে, এদিন মই গৈ আহিম দিয়ক আপোনাৰ। একদম যাম, মই দেৰগাঁৱত গ'লে মই ভৱেন বৰালীক কৈ ৰাখিম, আপোনাৰ সত্ৰত লৈ যাম। হ'ব দিয়ক, আৰু এতিয়া আপোনালোকে ভাল কৰি খুৱাই বুৱাই ভাগ্য তৰু দেখোন সত্ৰৰে মানুহ খোৱা কৈছে, ইও আগতে সত্ৰতে আছিলে। আপোনালোক বহিব, মই কাম কৰোঁ। আপেল তাপেল খাব পাৰে, ফলমূল খাব পাৰে, বা নেখাওঁ বুলিহে কৈছে খাব পাৰে। ঠিক আছে, যাৰ তাত আছে মই কালি গুৱাহাটীত গৈ কথা পাতিম আৰু আপোনাৰ ফোন নম্বৰটো লৈ ল'ব। ঘৰত কাক ফোন কৰিব পাৰি ফোনৰ নম্বৰটো তাতে মাই দি দিয়ে, ফোনৰ নম্বৰটো লৈ আমি ফোন কৰিম। হ'ব, আপুনি এটা আপেল তাপেল কিবা এটা খাওক, খাই পেলাই আপুনি ঘৰত আপুনি ক'ত থাকে? দেৰগাঁও সত্ৰতে থাকে। ঠিক আছে, এদিন মই গৈ আহিম দিয়ক আপোনাৰ। একদম যাম, মই দেৰগাঁৱত গ'লে মই ভৱেন বৰালীক কৈ ৰাখিম, আপোনাৰ সত্ৰত লৈ যাম। হ'ব দিয়ক, আৰু এতিয়া আপোনালোকে ভাল কৰি খুৱাই বুৱাই ভাগ্য তৰু দেখোন সত্ৰৰে মানুহ খোৱা কৈছে, ইও আগতে সত্ৰতে আছিলে। আপোনালোক বহিব, মই কাম কৰোঁ।